নমস্কাৰ সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আকৌ নতুন এটা ভিডিঅ' লৈ আহিছোঁ আজিৰ ভিডিঅ'টো হ'ব অলপ বেলেগ ধৰণৰ কাৰণ গামলাত চৌকা বনোৱা শিকিম ঠাণ্ডা দিনত জুই পোৱাবলৈ চৌকা এটা খুবেই প্ৰয়োজন সেইকাৰণে ভাবিলোঁ গামলাতে চৌকা বনাম গামলাত চৌকা বনালে দাঙি নিয়াত সুবিধা হয় চৌকা বনাবলৈ মই বৰ বেছি নাজানো সেইকাৰণে ওচৰৰ বা এজনীকে মাতি আনিলোঁ বনাবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবচোন ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ওচৰতে থকা বেল আইকনটো দবাই দিব আহক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ